ভিডিওটো তেনেধৰণে চাবলগীয়া বহুতো দৃশ্য আছে যি আপোনালোকে চাই বহুত বেছি ভাল পাব। সেইকাৰণে অনুৰোধ সকলোৱে যাতে ভিডিঅ'টো একদম শেষলৈকে চায়। ধন্যবাদ। শাওন মাহৰ প্ৰথমটো সোমবাৰ, আজিৰ দিনটোত প্ৰভু ভগৱন্তৰ ওচৰত পূজা অৰ্চনা কৰিলে সকলো মনৰ কামনা পূৰ্ণ হয় আৰু মোৰ পৰিয়ালটোৰ লগতে মোৰ সকলো বন্ধুবৰ্গ, মোৰ অসমৰ সকলোখিনি যিমান মানুহ আছে সকলোৱে কুশলে থাকক আৰু সকলোৱে যি বিপদ আপদ আছে সকলোখিনি দূৰ হওক তাকে কামনা কৰি প্ৰভুৰ ওচৰত সেৱা কৰিছোঁ। হে প্ৰভু, সদায় সকলোকে ভালে কুশলে ৰাখিবা। আৰু আপোনালোকে যে দেখিছে এই শিৱলিংগ ভাগ মই নিজেই মই বনাইছিলোঁ আৰু এই ভাগতে মই পূজা অৰ্চনা কৰোঁ। মই আজি বুলিয়েই নহয় মই সদায় কৰোঁ তেনেকৈ ৰাতিপুৱা। আৰু এই পানী যে ধৰিছোঁ এয়া পানী মই মোৰ পত্নী আমি মোৰ ছোৱালী আমি গোটেইখিনিয়ে সেয়া আমি মূৰত লওঁ আৰু খাওঁ আৰু ঘৰৰ চাৰিওপাশে ছটিয়াই দিওঁ। সূৰ্য দেৱতালৈ জল অৰ্পণ কৰি আৰু তেখেতকো আগন্তুক দিনবোৰ সদায় কুশলে থাকোঁ যেন তাৰে কামনাৰে ধূপে ধূনাৰে প্ৰভু ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। প্ৰাৰ্থনা কৰা হৈছে ইতিমধ্যে আৰু সকলো কুশলে থাকক, সকলো মংগলে থাকক তাৰে কামনা। মুখখন কেনেকৈ কৰিছিলা মোক চাওঁ, চাওঁ চাওঁ চাই পেলাই চাওঁ, চাওঁ উমা অ এডাল পেটতে মাৰি দিলে মোৰ একদম মানে পেটটো তেনেকে পিটিকে মই কেতিয়া মাৰিলো গাভৰু ছোৱালী এজনী কান্দিছে চাওঁ কোনজনী চাওঁ হাতখন হাতখন তাই দিয়ে চাওঁ নাই হ'ব হ'ব নকওঁ নকওঁ হ'ব নকওঁ হ'ব এই ভাত খোৱা সেই এই ভাতত ভাতত কিবা কিবি পৰিব হেৰি কয় ওচৰত মেলা এখন আহিছে তিতাবৰ চাৰিআলিত চাবলৈ যাম বুলি ভাবিছোঁ নাযাওঁ বুলি ভাবিছোঁ। তাৰমানে কি হ'ল মাজতে কেইদিনমান আপোনাৰ মেলাখন অহাৰ পাছত অফ দিবলগীয়া হ'ল। অফ দিয়াৰ কাৰণে যিখিনি বস্তুৰ দাম আছিলে 50 টকা সেইখিনি দাম কৰিছে এতিয়া 70 টকা। সৰু ল'ৰা ছোৱালীখিনি বস্তু কিছুমান বস্তু 50 টকাই আছে কিন্তু কিছুমান বস্তু আপোনাৰ 70 টকাই আছে। যিহেতু মোৰ ছোৱালীজনী নিয়াৰ পাছত তাই ইটোৰ লগত ইটোৰ পিছত ইটোত উঠো ইটোৰ পিছত ইটোত উঠো বুলি কয়। যদি বস্তুটোত উঠাৰ 5 মিনিট সময় থাকে ছোৱালীজনী উঠেহে 1 মিনিট, 1 মিনিট নুঠেই, 1 মিনিট নুঠে কাৰণে পইচাটো এনেই এনেই খৰচ হৈ যায়। আৰু সেইকাৰণে মানে প্ৰত্যেকটো বস্তুটো উঠাবলৈ বহুত টকা হে চকৈত উঠিব নোৱাৰো আৰু এতিয়া অন্তৰা মানে মোৰ মানুহ এতিয়াতো চকৰিত উঠিব নোৱাৰে বৰ্তমান তাইৰ চকৰিটোকো এইবিলাক কিবা কিবি উঠিব কৰিব নোৱাৰে আৰু নি পেলাইতো একো লাভেই নাই। আৰু এনেকুৱা অৱস্থাত তাইক নিয়া মানে মই নিজে পিছত বাপ বিপদত পৰা বিপদত পৰা মানে কি হ'ল তাৰমানে কি তাই যিটো এতিয়া মানে এতিয়া ভাল খবৰ আৰু সেইটো এতিয়া আপোনাৰ সেইকাৰণে ভাবিছোঁ তাইক নিনিও কিন্তু ছোৱালীজনীক নিম বুলি ভাবিছোঁ যদিও পকেটটোলৈ মনত পৰিছে কেলে মানে কি কথাটো তাৰমানে তাই এতিয়া নিলেই মানে ইটো সিটোত উঠো বুলি ক'ব 70 টকা খৰচো আছে আৰু আহি থকা সময় মানে দিনকেইটাতো মোৰ আৰু কিছু খৰচ আছে। সেইকাৰণে যাওঁ নাযাওঁ তাকে ভাবিছোঁ। আপোনালোকে মোক কমেণ্টত জনাব, যদি আপোনালোকে মোক জনায় মই তেতিয়াহ'লে যাম আৰু যদি আপোনালোকে মোক কয় যাব নালাগে তেতিয়া মই নাযাওঁ অকল আপোনালোকৰ ওপৰত। দেখিম কি তুমি কি ক'বা আপোনালোকে কমেণ্টত এইটো আপোনালোকে ক'ব পাৰে যে অকল তুমি যোৱা মানে
মানে মই আপোনাকে তুমি যাও বুলিও নিদিব দেই আপোনালোকে অকল এটাই দিব যে মাইকী মানুহ তেনেকুৱাটা হৈ আছে ছোৱালীজনী যিহেতু অকণ অকণ কি আছে সেইকাৰণে তুমি যাব নালাগে সেই পইচা কেইটকাই কিবা ভাল বস্তু আনি ঘৰতে খোৱা বুলি দিম ছোৱালীজনী কিবা এটা চাই আছে তাই ভিডিঅ'টো চাউণ্ডটো একেবাৰে কমাই দিয়া নহ'লে মোৰ ইয়াত কপিৰাইটত আকৌ কপিৰাইট আহি যাব কিবা কিবি আহি গ'লে মানে মানে ছোৱালীজনী কিবা কিবি চাই আছে আৰু সেইবিলাক যদি মোৰ মোবাইলত আকৌ ভিডিঅ'টো যদি ওলাবলৈ হয় ইউটিউবে দিব কপিৰাইট পেলাই পেলাই ইউটিউবে নিদিলেও যাৰ বস্তু হয় সি পেলাই দিব সেইকাৰণে ভয় লাগি থাকে ভিডিঅ'বোৰ বনাওঁতে আৰু কি ক'ম আৰু বাকী আপোনালোকে কমেণ্টত কওক মই যাম আৰু এহেঁতি নাযায় সেইকাৰণে ছোৱালীজনী নিবও পাৰোঁ নিনিবও পাৰোঁ সেইটো আৰু আপোনালোকৰ ওপৰত দেখাই দেখিছে কোৱাই ক'ব কোন বুঢ়া কোন বুঢ়ী হাঁহি কাৰণ আছে হাঁহি কাৰণ এইটো কাৰণে আছে কাৰণ মোক ফুল ছাপোৰ্ট কৰিব কমকে শুনা চাউণ্ডটো কমকে দিয়া ছোৱালীজনীৰ ওচৰত ভিডিঅ' বনাব নোৱাৰি ছোৱালীজনীয়ে মোবাইলটোত চাউণ্ড অকণমান দি পেলাই বস্তুবিলাক চাই নাই সেইকাৰণে ভিডিঅ' বনাবলৈ দিগদাৰ অলপ ফুৰি মেলি আহিলোঁ আজি দুদিনমানৰ আগত গুৱাহাটী ছোৱালীজনী য'ত ত'ত গৈছিলোঁ ঘূৰি মেলি আহিলোঁ খুব ভাগৰ লাগি আছে দুদিন শুইছোঁ যদিও মানে টোপনি পোহ মানে ট্ৰেইনত যেনেকৈ গ'লোঁ ট্ৰেইনত যেনেকৈ আহিলোঁ দেওঁ খান্দি লাগিছে পাঁচদিন ভালকৈ খাবলৈও পোৱা নাই ভালকৈ শুবলৈও পোৱা নাই ঘৰত আহি পেলাই খাইছোঁ মেলিছোঁ দুদিন শুইছোঁ তথাপিও গা বিষ কঁকালৰ বিষ মৰাই নাই তাৰপিছত আৰু বাকী ভাত পানী বনাই হৈ গ'লা ভাত এই দিনটোত চাৰি পাঁচবাৰমান ভাত খায় তথাপিও তাইৰ স্বাস্থ্য সেয়া আৰু মই দিনটোত এবাৰ খাওঁ দিনটোত এবাৰ নহয় দিনে ৰাতিয়ে মিলাই মোৰ দুবাৰ হয় ৰাতি চাৰে দহটা এঘাৰটাত এবাৰ আৰু দুপৰীয়া দুটামান বজাত এবাৰ তুমি এই চাৰি পাঁচবাৰমান খায় আকৌ জুচ এটাও খাব দহটকীয়া জুচ এটা আনি পেলাহেনি সেইটো খাব আৰু মোক নকয় যে এটোপাল তুমিও খোৱা মই হেপ গিলি থাকোঁ তথাপিও মোক মনত নপেলায় হাঁহি দেখুৱাইছে এইফালে দেখিছেনে আমাৰ এগৰাকী দুখ তাই একো শুনা নাই মই ভিডিঅ' বনাই আছোঁ আৰু তাইক লাগে ভিডিঅ' চাব মোৰ ভিডিঅ' দিম সেইবিলাক কে চাবা চাউণ্ড দিম দেউৰে তাতো মোবাইলকে আমাৰ ছোৱালী দেখিছে তই মই কথা পাতে দুষ্ট মোনা বেয়া বেয়াকৈ কথা পাতে তই মই এইয়া লাগি গ'ল আৰু লাজে পাই যায় একদম আৰু কালি কেনেকৈ পৰিলি সেইটো ক নহয় কালি কেনেকৈ পৰিলি ক স্কুটি নি পেলাহেনি সিহঁতি দুজনী ছোৱালী এই তাৰপিছত আমাৰ চুইটি দুইজনীয়ে স্কুটি নি এক্সিডেণ্ট হৈ গোটেই স্কুটি একদম মদ্ৰা চদ্ৰা ভাঙি আহিছে আটাই একদম মনে মনে ঘৰ গুচি গ'ল আকৌ আজি আহিছে কালি মানুহ চব খং কমি গ'ল বুলি এতিয়াহে আকৌ ওলাইছে তাৰপৰা এতিয়া তই ক কেনেকৈ পৰিলি ক গাড়ী কোনে চলাইছিলি সেইটো ক তই চলাইছিলি তই চলাইছিলি তাৰপৰা পৰিলি কেনেকৈ ঘূৰাব লওঁতেনে কাৰোবাক খুন্দিয়াই দিলি নাই খুন্দিয়াইছ কাৰোবাক মোলৈ ফোন আহিছে মোলৈ ফোন আহিছে কৈছে এনেকৈ ওখ পাখ লিংলিঙীয়া এজনী খিনমিন ছোৱালী এজনীয়ে বাঁহতলৰ নিচিনা ছোৱালী এজনীয়ে শকত হাতীটো নিচিনা মানুহ এটাক খুন্দিয়াইছে ক
নহয় কাক খুন্দিয়ালি ক এগৰাকীয়ে কপালত দুখ পাইছে ক'ৰবাত দুখ পাইছে তাৰপিছত এগৰাকীয়ে আঙুলি একদম আঙুলি চাঙুলি ভাঙি চুচিয়ে দুইজনী এতিয়া লুকাই লুকাই আছে ঘূৰি ফুৰিছে মনে মনে তহঁতি সঁচা কথা নকলিব হ'লেও মই এইটো উলিয়াই দিম ক'ত কি হৈছিলে ঘটনাটো কেনেকৈ কি হৈছিলে চব মই উলিয়াই আছোঁ আজি ফোন আহি আছে মোৰ ওপৰত এইটো পিছত এইটো নিউজ চেনেলো ফোন কৰিছে মোক নিউজ লাইভ এনি টিভি চবে ফোন কৰিছে ডিডি বিবি কম আছে নাই সেইটো চেনেলৰ নাম নাই তুমি কৈছা আছে তুমি কৈছা আছে নে নাই মই বোলো আছে তুমি আছে বুলি কৈ দিব লাগে মোক লাষ্ট কৰি কৈছা আছে ডিডি বিবি কম চেনেল আছে এটা নিউজ চেনেল নাই সেইটো পাই যাও সব কথা পাতি 49 কি আকি হয় ধুনুমণি কৰ 49 কি আকি হয় হে এক দুইখনত 49 কি আকি হয় এইটো নাজানো হে ইংলিছত কোন ফান চালেজ কিয় কিয় হয় সেইটো কেলে মোক লাগিব জানো দেই ইমান ডাঙৰ চাউণ্ড কৰিছে কাম কৰিছে লগালগ কাৰেণ্ট চেণ্টবোৰ কাট কাট খাই গ'ল ট্ৰেঞ্চফৰ্মাৰটো কিবা হ'ল বিৰাট ডাঙৰ স্কুটিও বাহিৰতে থাকি গ'ল মাত শুনিলানে অলপ ডাঙৰ গোটেই কপাই দিছে ন গ্লাছ শ্লাছ চব কপি কপি গৈছে এইবোৰ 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 চব কপি গৈছে একদম দাম কৰিছে জানো ট্ৰেঞ্চফৰ্মাৰটো কিবা এটা হ'লেই নেকি লগালগ কাৰেণ্ট গুচি গ'ল ট্ৰেঞ্চফৰ্মাৰ পূৰা জ্বলি গ'ল পূৰা কালি যিটো চাউণ্ড দিছে সেইটো কালি যে মই দেখুৱাইছিলোঁ এইটো ভিডিঅ'টোৰ এই পাৰ্টছটো এইটো কালিৰ ভিডিঅ' মানে চিন আছিলে মই আজি আপোনালোকক দেখুৱাই দিছোঁ কালিৰ ঘটনা এইটো আজি মানুহ আহিছে আজি সোমবাৰ আজি মানুহ আহিছে মানে ভাল কৰিবলৈ ট্ৰেঞ্চফৰ্মাৰটো ফুটি গ'ল ফুটাৰ পাছত তেতিয়া কাৰেণ্ট নাই আমাৰ ঘৰত আৰু কাৰেণ্ট নথকাৰ কাৰণে বহুত অশান্তি লাগিছে কাৰণ গৰম বহুত বেছি মাৰিছে বাকী ভিডিঅ'টো ইমানলৈকে আছিলে যিসকলে মোৰ ভিডিঅ'টো চাইছে সকলোৱে মোৰ ভিডিঅ'টোত লাইক কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা পাইছে ভিডিঅ'বোৰ চাই পেলাহেনি বাকী যিসকল নতুনকৈ আহিছে মোৰ চেনেলটোলৈ মোৰ ভিডিঅ'খিনি চাইছে সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোৰ নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকিবলৈ ধন্যবাদ আজিলৈ ৰাখিছোঁ।